हेलो दोस्तों সাবস্ক্রাইব কৰি দিব ৰঙা সাবস্ক্রাইব বটনটো আৰু ওচৰতে থকা কিলিঙাটো দবাই দিব যাতে মোৰ নমস্কাৰ বন্ধুসকল মই দিবেন্দ্ৰ আৰু আপোনালোকক স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেল টেক ইন আসাম নামৰ এই চেনেলটোৰে পোনপ্ৰথমতে যদি আপোনালোকে আমাৰ চেনেলটোত সোমাইছে নহ'লে প্লিজ ৰঙা সাবস্ক্রাইব বটনটো ক্লিক কৰি দিব আৰু ওচৰতে থকা কিলিঙাটো দবাই দিব যাতে মোৰ ভিডিঅ'বিলাক পোনপ্ৰথমতে আপোনালোকে চাবলৈ পায় বন্ধুসকল আপোনালোকক আজি এটা এপছৰ বিষয়ে জনাম যিটো এপছৰ দ্বাৰা আপোনালোকৰ ফোন নাম্বাৰ কৰিব পাৰিব হাইড ঠিক আছে বন্ধুসকল আপোনালোকে বহুতে ভাবিছে যে ফোন নাম্বাৰ হাইড কৰি কি কৰিম ঠিক আছে বন্ধুসকল আজি কওঁ যে ফোন নাম্বাৰ হাইড কৰিলে কি হ'ব আপুনি যদি কাৰোবালৈ ফোন কৰে আপোনাৰ নাম্বাৰ তাত শ্ব' নকৰে শ্ব' কৰিব বেলেগৰ নাম্বাৰ বন্ধুসকল এইটোনো কেনেকৈ সম্ভৱ ঠিক আছে আজি আপোনাক এইটোকেই জনাম যে কেনেকৈ কৰিব পাৰি ঠিক আছে বন্ধুসকল পুৰা ভিডিঅ'টো চাব সম্পূৰ্ণৰূপে চাব কাৰণ সম্পূৰ্ণভাৱে চালেহে আপোনালোকে বুজিব পাৰিব কেনেদৰে কৰিব লাগে ঠিক আছে বন্ধুসকল স্কিপ নকৰিব সম্পূৰ্ণৰূপে চাব ঠিক আছে দেৰি নকৰোঁ বন্ধুসকল আজি ভিডিঅ'টো আৰম্ভ কৰোঁ ঠিক আছে পোনপ্ৰথমে আপোনালোকে কি কৰিব মোবাইল ডাটা অন কৰিব মোবাইল ডাটা অন কৰি প্লে ষ্ট'ৰত যাব প্লে ষ্ট'ৰত চাৰ্চ কৰিব টেলছ বুলি চাৰ্চ কৰিলে আপোনালোকে পোনপ্ৰথমতে দেখা পাব এইটো ছফ্টৱেৰ মোৰ আগৰ পৰা ইনষ্টল হৈ আছে ঠিক আছে মই অ'পেন কৰি দিছোঁ অ'পেন কৰি দিয়াৰ লগে লগে ইয়াতে দেখাইছে 7.00 ক্ৰেডিটছ ৰিমেইনিং মানে মোৰ 7 টকা ইয়াতে বেলেঞ্চ আছে বন্ধুসকল আপোনালোকক কওঁ যে যোনেই প্ৰথমতে চাইন আপ কৰিব তেখেতক ইয়াতে 10 টকা দিয়া হয় কল কৰিবৰ কাৰণে ঠিক আছে ইয়াত ইণ্টাৰনেটটো অন কৰি ল'ব লাগিব তেতিয়াহে কল যাব যেনে ধৰক আপোনাৰ জিঅ' ভইচ যেনেকৈ এটা ছফ্টৱেৰ আছে তেনেধৰণৰ কিন্তু ইয়াৰ পৰা ফোন কৰিলে কি হ'ব আপোনাৰ নম্বৰটো শ্ব' নকৰে অন্য এটা নাম্বাৰ শ্ব' কৰিব ঠিক আছে মই বন্ধুসকল ভালদৰে দেখাওঁ আপোনালোকক আৰু যদি আপোনালোকক ৰিটাৰ্ণ সেই নাম্বাৰটোত যোনটো নাম্বাৰ শ্ব' কৰে সেই নাম্বাৰটোত যদি ফোন কৰে আপোনালোকৰ ফোন নালাগে ঠিক আছে আপোনালোকে তেনেদৰে ফোন কৰিব পাৰিব ঠিক আছে বন্ধুসকল পোনপ্ৰথমে আপোনালোকে যাব মৰত যাব ছেটিংছত ঠিক আছে ছেটিংছত যোৱাৰ লগে লগে ইয়াতে যাব কল ছেটিংছ ঠিক আছে মই দেখাই দিছোঁ ইয়াতে কল ছেটিংছত ক্লিক কৰিব ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে যাব এই গ্ৰীণ অপশ্যনটো দেখিছে আপোনালোকে ইয়াতে গ্ৰীণ কালাৰ এই বটনটো দেখিছে গ্ৰীণ কালাৰ এই বটনটো অফ হৈ থাকিব ইয়াতে কৰি দিব অন ঠিক আছে অন কৰি দিয়াৰ পিছত বেক হ'ব বেক কৰি দিয়াৰ পিছত ইয়াতে কলত ক্লিক কৰিব কলত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে যিকোনো নাম্বাৰ কল ডায়েল কৰিব পাৰিব ইয়াৰ পৰা মই ডায়েল কৰিছোঁ মোৰ অন্য এটা নাম্বাৰ ঠিক আছে আপোনালোকক দেখাবলৈ মই কল কৰি দিছোঁ ঠিক আছে চাব পাৰিব ঠিক আছে এতিয়া কলটো গৈ আছে মই ঠিক কানেক্ট হোৱা নাই চাগে ঠিক আছে কলটো গৈছে মই দেখাই আছোঁ মোৰ বেলেগ এটা নাম্বাৰ কেমেৰা অন কৰি মই দেখাই দিছোঁ ঠিক আছে এইটো চাওক দেখিছে কেনেকুৱা ধৰণৰ নাম্বাৰ বা কলটো আহিছে দেখিছেনে ঠিক আছে মই কলটো কাটি দিওঁ বাৰু ঠিক আছে বন্ধুসকল মই কলটো কাটি দিছোঁ বন্ধুসকল ইয়াত দেখাইছে গ্ৰেট ফ্ৰী ক্ৰেডিটছৰ পাৰ্চেছো কৰিব পাৰে আৰু ফ্ৰীকৈ 10 টকা দিয়ে যে 10 টকাতে কল কৰিব পাৰে ঠিক আছে বন্ধুসকল আজিলৈ ইমানেই যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে প্লিজ ৰঙা ছাবস্ক্ৰাইব বটনটো প্লিজ ক্লিক কৰিব আৰু ওচৰতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ ভিডিঅ'বিলাক পোনপ্ৰথমে আপোনালোকৰ তালৈ যায় ঠিক আছে